থাকিলে তোমার পরিবার কনমানি ছোৱালীজনীয়ে ভাল পাব বুঝছা। অদা অকমান ৰবাচোন, 20 টকা এটা হব নেকি? কি যে চিন্তা, মানে সি সাংঘাতিক বস্তু, থাকেহে জিভাখন এনেকৈ উলিয়াই বেঙাটোৰ নিচিনাকে, পিছত ছোৱালী ভাড়া ঘৰ তুমি একেলগে নিউজ চেনেলত ব্ৰেকিং হৈ ওলাই থাকিবা, অ' পেপাৰতো তোমাৰ নাম আহি যাব। এইবোৰ চব কাম চোৰ বুঝিছে, অকণমান গা বেয়া কৰোঁতেই বিচনাত পৰিল। কালি ইয়াৰ পৰা কমখন নাটক কৰিছেনে? নাটক আৰু কি কথা কোৱাহে, ডাঙৰ মানুহে ধংবোৰ নেদেখাবি, এনেকৈ পৰিলে ঘৰ কেনেকৈ চলিব? হ'ব তুমি শুই থাকা, মই আছো নহয়। মই আছো নহয় মানে মই কি দল কৰিম? নাই নাই, মই বাউনা হৈ চন্দ্ৰলৈ হাত মেলিব নোৱাৰোঁ। যিদিনাখন ধৰা পৰিম সেইদিনাখন মা নিজত সকলোবোৰ শেষ হৈ যাব। নমস্কাৰ, আপুনি নিশ্চয় ভাড়া ঘৰ বিচাৰি আহিছে, কিন্তু দুখৰ বিষয়ৰ এতিয়া এটাও ৰুম খালী নাই, সকলো পেক থৈ আছে। এটা ৰুম অৱশ্যে আছে, কিন্তু মোৰ ল'ৰাই জ্যোতিষী এজনক দিম বুলি কথা দি থৈছে, এনেও আপুনি সেইটো ৰুমত থাকি ভাল নাপাব, ভৱিষ্যতে খবৰ কৰিব, যদি খালী হয় নিশ্চয় দিম। হেৰি ৰবহে, মোক ক'বলৈ নিদিয়ে আপুনি নিজে কৈ আছে যে। নহয় নহয়, মানে কি আপোনাৰ প্ৰশ্নৰ উত্তৰত মই যি ক'ব লাগিব এইখিনিয়েতো ক'ব লাগিব, গতিকে সময় নষ্ট কৰি কি লাভ। মই ভাড়াঘৰ বিচাৰি অহা নাই, আপোনাৰ নিচিনা 10টা মানুহক ৰাখিব পৰাকৈ মোৰ ঘৰত ৰুম খালী হৈ আছে, তিনিমহলীয়া, গম পালে? অহ, আই এম চৰি, আই এম ভেৰি চৰি মেম। মই মানে কি, আমাৰ সাধাৰণতে মোৰ ঘৰলৈ যিখিনি মানুহ আহে মই ভাড়াঘৰ বিচাৰি আহে বুলিয়েই ভাবোঁ। এতিয়া কওকচোন আপোনাৰ উদ্দেশ্য, বিধেয়। ইয়াত নিৰ্মলা থাকে নেকি? নিৰ্মলা নাই নাই, আপোনাৰ ভুল হৈছে, ইয়াতে কমলা থাকে, কমলা শৌকা ধৰা কাকতি, মই তেওঁৰ হাজবেণ্ড। নহয় নিৰ্মলা, ঘৰত কাম কৰা মানুহ ক্ষীণকৈ, ইয়াতে মহিলা এগৰাকী থাকে, কিন্তু তেখেতৰ নাম নিৰ্মলা বুলি মই ঠিক নাজানো, সৰু ছোৱালী এজনী আছে। অঁ হয় হয়, তাইয়ে মোৰ ঘৰত কাম কৰে, কালি তাই কামলৈ যোৱা নাই, কামৰ সময়ত কাম নকৰিব আৰু মাহেকৰ মূৰত পইচাটো বিচাৰিব। নিজৰ ঘৰৰ কাম কেইটা কৰি ল'ব নোৱাৰা প্ৰগতিশীল নাৰী। হ'ব, কিমাননো নকৰ। এই ৰচোন, তই চুলিখিনি নাবান্ধিলে তোক একদমেই বেয়া দেখে, এতিয়াহে তোক ভাল দেখিছে। অ, এও দেখোন একেবাৰে মহাৰাণীৰ দৰে বহি আছে। ঐ, এনেকে যে বহি আছ, কাম কৰিবলৈ কিয় নগলি? মন গ'লে যাবি, মন নগ'লে নাযাবি, তহঁতৰ মৰ্যাদাত কি কাম চলে নেকি? কালি কিয় নগলি? কালিলৈ মই এখন মিটিং আছে বুলি কোৱা নাছিলোঁ? বাইদেউ বেয়া নাপাব, মোৰ গাটো একেবাৰে বেয়া, বিচনাৰ পৰা উঠাই নাই। আরে গা বেয়া বলে কি মূর ঘরের কামবোর পড়ে থাকবে নাকি? জাননে নাই, বনগ্রতা মহিলা সমিতি বিউটি ডাকা সম্পাদিকা ভাঙি মই সম্পাদিকা হওয়ার কথা? হে, কাইলৈ মিটিংখনের ওপরতে সকল নির্ভর করেছে, ঘর লেতারা হয়ে থাকলে কোনে সাফা করব, চাহ টা কোনে দিব? বল বল, বেমার সেমার বাদ দে। বর্মা, মা গাটো সচাকে বেয়া, কাম করবলে পড়া অবস্থান একেবারে নাই, বিছনা পড়া উঠিবই পড়া নাই। গা বেয়া মই কি করিম, মুঠতে মোর ঘরের কাম হবই লাগিব। আৰু শুন, আজি যদি মোৰ ঘৰত কাম কৰিবলৈ নাযাও মোৰ ঘৰৰ কাম হেৰুৱাবি। আৰে প্ৰয়োজনৰ সময়ত তহঁতে যদি এইবোৰ নাটক কৰ, এই মানুহ ৰাখি কি লাভ হ'ব? মোৰ ঘৰলৈ তই যদি আজি কাম কৰিবলৈ নাযাও মই বেলেগ মানুহ বন্দোবস্ত কৰিম, শুনিলি নহয়? এই ৰচোন, ইয়াত যে তই ইয়াত কি কৰিছ? হেতু মই হেতু খুদিব লাগে, তই ইয়াত কি কৰিছ? মই ইয়াত ভাড়া ঘৰ লৈ আছো, সেইটো মোৰ ৰুম আৰু মই সময়মতে ভাড়াও দি আছো। পাৰিবি তো, এটা পকেট মাৰি দিলে তো ভাড়া ঘৰ ঘৰ ভাড়াতকৈ বেছি ওলাই যায়। মালিকে তোৰ নিচিনা ছোৱালী এজনীক ভাড়া ঘৰ দিছে? অ দিছে তো, তোৰ দৰে থাৰ্ড ক্লাছ এজনকো ভাড়া দিছে। অ, মোক থাৰ্ড ক্লাছ বুলি নকবি, মই তোৰ দৰে চুৰণী নহয়। ৰ, মালিকক কথাটো লগাব লাগিব। প্লিজ প্লিজ নকবি। কিয় নকম, ভদ্ৰ ঘৰ ছোৱালী দেখ। ৰ, এই মালিক দা, মালিক দা, এই মালিক দা, মালিক দা, এ অকণমান ওলাই আহকচোন বাহিৰলৈ। অ,
আপুনি ইমান চিঞৰ বাখৰ লগাইছে যে এইখন এখন ভদ্র মানুহৰ ঘৰ, মাছ বজাৰ পাইছে নেকি? এ ৰবা, বৰ ডাঙৰ কথা এটা কবলৈ আছে, মালিকদা আছে নে? আছে, আহক। দেতা, অ দেতা, দেতা, আই কি হৈছে অ, ইমান চিঞৰ বাখৰ কিয় কৰিছ? অৰা, তুমি যে একেবাৰে ভিতৰ পালাহি, একচুৱেলি তোমাৰ নিচিনা মানুহক মই ভাড়া ঘৰ দিবই নালাগিছিল। মোৰ হে কিবা মোটিভ ৰং ঘটিছিল? একো ভাল মানুহক ঘৰ ভাড়া দিয়া নাই আপুনি। হোৱাট ডু ইউ মিন? অৰা, তোমাৰ বাহিৰে ইয়াত থকা প্ৰত্যেকটো মানুহেই ভাল। অ, চুৰণি পকেট মাৰবোৰ হবলৈ ভাল মানুহ। কোন চুৰণি, কোন পকেট মাৰ? অৰা, তুমি কাৰ কথা কৈছা? কিয়, সেই ছোৱালীজনী দেৱজানী বোলাজনী, তাই গুৱাহাটীৰ আটাইতকৈ ঘাগু পকেট মাৰ, পুলিচেও ধৰিব নোৱাৰে। যে বিমলে জানিও কথাটো নকলে, পিছত যেতিয়া সবরে জেপ উদং করে দিব নয় তেতিয়া গম পাব। ভালক বলি কলু কোনো কদরি না। আইজো এ বেটা, খুতর মুখত রাম নাম। ও দেতা, কথাটো হয় সগে, মোর মগজত কথাটো এতিয়া হে কুমাইছে। দাদাই কইছিল সোয়ালি পকেট মার এজনি উলাইছে বলে, দেখাত বলে বহুত ধুনিয়া। এই ধৈর্য ধর, ধৈর্য ধর, সোয়ালি এজনি ফট করে সুরুনি বলি কব নোয়ারি নহয়, সেন্টিমেন্টাল হয়ে যদি সুইসাইড পিসাইড করে দিয়ে তেতিয়া। নাই নাই, কথাটো অকণমান সৰজমিন কৰিব লাগিব। ছোৱালী মানুহৰ কথাটো দেখা যাওকচোন কি কৰিব পৰা যায়। চে, কামটো হেৰালে বৰ দিগদাৰ হ'ব। কেনেকৈ যাবি, গা ভাল হোৱাই নাই দেখোন। নহয় অ, মানুহজনী খেংখেঙীয়া হ'লেও বহুত পইচা দিয়ে, সময়মতে দিয়ে। সেইখন ঘৰতে চবতকৈ বেছি পইচা দিয়ে। এই কামটো হেৰুৱালে আৰু ঘৰ নাপাম। কি কৰিবি এতিয়া, তইতো এনেকৈ কাম কৰিব যাব নোৱাৰ। তাকেইতো, দুদিনৰ কাৰণে মানুহ এজনী পঠিয়াব পৰা হ'লে কামটো ৰ'লহেঁতেন। তেওঁ এতিয়া বেলেগ ল'লে সেইজনীয়ে পাৰ্মানেণ্ট হৈ যাব, কিন্তু কাক পঠাওঁ? চবেই দেখোন ভাগে ভাগে কাম লৈয়ে আছে। ওমা, কামনো কি কৰিব লাগে? ঘৰ সৰা, ঘৰ মোচা, কাঁহী বাতি ধোৱা আৰু দুই এটা সৰু সুৰা কাম। মা, মই পাৰিমনে? তই কেনেকৈ পাৰিবি, তই নোৱাৰিবি নহয়, তই ঘৰতে আজিলৈকে একো এটা কৰা নাই, তই নোৱাৰ। পাৰিম নেকি, দুই এটা কাম দেখোন মই কৰোঁৱেই, দুদিনৰ বাবেহে। নাই নাই, মই তোক কামলৈ নপঠাওঁ, তই স্কুললৈ যাব লাগিব। তোক স্কুললৈ নপঠিওৱাৰ বাবে মালিকৰ পৰাও গালি খাব লাগিব। একো নহয় দে, পাৰিম, কামটো নহ'লে আমাৰ চলিবলৈ কি দিগদাৰ হ'ব। সেইটোতো হয়েই, তথাপিতো তোক মই কাম কৰিবলৈ যাব দিব নোৱাৰো। নালাগে দে, যি হয় হ'ব। নহয়, মই যামেই, পাছত খাবলৈ নাপাই ভোকত থকাতকৈ দুদিন কাম কৰোঁ, তাৰপাছত স্কুল যাম। এনেও মোৰ দেৰি হ'লে তই মোক কি কাম কৰিব লাগে কৈ দিবি। তই পুৰা গম পাই গৈছোঁ, ধেমালি কথা, তাই যে মোৰ পইচাটো মাৰিছে চিয়'ৰ। আজি তোক মই কি কি হৈছে? মই যে কৈছিলোঁ এইজনীয়ে মোক খুন্দিওৱা বুলি, তাই খুন্দিওৱা গোটেই ঘটনাটো ৰি কৰি ভাবিছোঁ। মোৰ এনেকুৱা লাগিছিল যেন সেইদিনা তাই মোৰ পিছফালৰ জেপত হাত দিছিল আৰু দিয়াটো লাগিছিল নহয়, সেইটো চিয়'ৰ। এই মাৰিলেও মোৰ পইচা হ'ব পাৰে, হ'ব পাৰে। চেহেৰা চাই তোক কাকো ক'ব নোৱাৰি না। উলিয়াই দিয়া, উলিয়াই দিয়া এইকেইজনীক। উলিওৱাৰ আগতে খালি মোৰ পইচাৰ হিচাপ নিকাচ মই ভালকে পাব লাগিব, নহলে ইহঁতক ডাইৰেক্ট জেলত। ঠিক আছে, ঠিক আছে, মই সোধা পোছা কৰি লওঁ, ৰ বোলা। আই, কোন আছে, বাহিৰলৈ আহিব লাগে, মই মালিক আহিছো। আই, মই সৰু মালিক আহিছো। কি নিচিঞৰিবি, যি চকুৰ চাৱনি, মইতো পিছল খাইছিলোৱেই, এতিয়া বাচি গলো। ঠিক আছে, ৰ ৰ ৰ অকণমান ৰ, যোৱা। আই, বাহিৰলৈ আহাচোন, কোননো আছা? এই কি কোননো আছা, ডাইৰেক্ট সোধা, ডাইৰেক্ট সোধা। এই ডাইৰেক্ট সোমাই যাব নোৱাৰি নহয়, ছোৱালী মানুহৰ ৰুম, পিছত বেলেগ কেছত ফচাই দিব। সেইবিলাক ভাবিবলৈ নাই, মোৰ পইচা গৈছে বুকুত, মোৰ জুই জ্বলি আছে, মইহে জানো কি হলো। অলপ সময়ৰ কাৰণে জুইখিনি চিমত থ, জুমি চাওঁ নেকি? চোৱা, তই আছোতো বেকত, পুৰা নপলাওতো খালি দিম আজি মই।
ভিতর দেখুন কোনো নাই কোনো নাই বলাসুন ভিতরলে বলা ভিতরলে বলা বলো না আরে কোনো নাই যে ইয়াতে ভাড়া দিছিলা তো হ্যাঁ তাকে তো ইয়াতেই তো আসলে আই পলাল নাকি আরে সিহতক যে আমি ধরা পেলাইছো কেন গম পালে সিক্স সেন্স হস্ত ইন্দ্রিয় এই জাতীয় প্রাণীর হস্ত ইন্দ্রিয়তো তামাম সক্রিয় হয়ে থাকে তেতেরি তাই কে কথা করিব নোৱাৰিলো মানে কি আৰু সৰ এটা হলো তো মারিব লাগিছিল হ্যাঁ এইটো কি পয়সা সিটি নেকি হ্যাঁ শ্রদ্ধা দাদা ক্ষমা করে দিব এনেকৈয়ে মই মোৰ ভন্টিক পঢ়ুৱাইছো দুবেলা দুমুঠি যেনে তেনে খাই আছো মানুহে উপায়হীন হৈ কিছুমান কাম কৰিব লগা হয় মই এইটো পথকে বাছি ললো অন্য কিবা কৰিবলৈ বহুত চেষ্টা চলাইছিলো এই পকেট মারা কামটো এৰি মই ভাল লৰা এটা পালে বিয়া হৈ যাম আপোনালোকৰ দাদাৰ বেগটো ময়ে চুৰি কৰিছিলো পইচাখিনি ঘূৰাই দি থৈ আহিছো বেগটোত থকা কাগজ পত্ৰবিলাকো থৈ আহিছো কিন্তু পাৰ্চটো লৈ আহিলো দাদা ধুনীয়া কেতিয়াবা পাৰিলে এনেকুৱা ধুনীয়া ল'ৰা এটা বিচাৰিম বিয়া হ'বলৈ পুনৰ ক্ষমা কৰি দিব এটি দেৱজনী তাৰমানে বেচেৰিয়ে মোক পইচাকেইটা ঘূৰাই দি থৈ গ'ল এৰা খঙো উঠে দুখো লাগে বহুতে এনেকৈয়ে চলি আছে এইবোৰ সঁচা সচি পকেট মাৰ কিন্তু সমাজত এচাম ভদ্ৰলোক আৰু ভদ্ৰ মহিলা আছে যিয়ে সন্মানিতভাৱে থাকি সকলো মানুহৰে জেপ উদম কৰি আছে সেইবোৰে কিন্তু পলাব নালাগে মানুহে সিহঁতক গামোচা পিন্ধায় বেচেৰিক এনেই ঢেৰ গালি পাৰিলোঁ দেই এতিয়া বেয়াহে লাগিছে পাই ঐ গৈ ভালেই হ'ল তহঁত দুটাৰ মাজত যি ধুমুহা যি টাইফুন চলি আছিল তাই মোৰ বোৱাৰী হ'লহেঁতেন হে ভগৱান পকেট মাৰ বোৱাৰী তাই শহুৰেকৰ পকেট মাৰি মাৰি শহুৰেকক বৰবাদ কৰি দিলেহেঁতেন আই হ'ব দে বল বেছি ভাব দি থাকিব নালাগে আহ একচুৱেলি সেই ছোৱালীজনী বৰ ধুনীয়া আছিল কিন্তু আৰে এইবোৰ কামত কিয় লাগিব লাগে মই নহ'লেও মোৰ নিচিনা ধুনীয়া ল'ৰা এটা চাই বিয়া হৈ যোৱাৰ চিন্তা কৰিব লাগে চে বেচেৰিজনী নাই পঠোৱা মইহে জোৰকৈ যাবলৈ লৈছো খাবলৈ নাপালে দিগদাৰ হয় নহয় আৰু দেউতাকো পইচা দিব লাগে তুমি এই দুখন হাতেৰে কাম কৰিবা কৰিব লাগিব দুদিনৰ বাবেহে ভাল পালেচোন মায়ে যাব অ ঠিক ঠাইতে আহি ওলাইছেহি আপুনি এই যে টাৰ্ণিংটো দেখিছে সেইফালে সোমাই যাব দীঘলকে পদূলি এটা দেখা পাব সেইটোৱে হেমন্ত কাকতি ধন্যবাদ ভগৱানে আপোনাক আৰু মংগল কৰক co-powered by Anmol Butterback অতিরিক্ত মাখনের ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম আগবহাইছে জিওনি এস সিক্স এস সুপার বেসবল 33 কেশ কালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি Amul the taste of India Atul Auto Nerolac Suraksha Wildstone Coat Idea 4G Officer Choice Blue Salute Taman Tahe Himalaya Moisturizing Aloe Vera Face Wash TVS Apache RTR Aru Cycle Pure Agarbatti Hara Ghar জ্যোতি কি কৰিছা মায়ে গা ভাল পাইছেনে অলপ ভাল পাইছে কিন্তু সম্পূৰ্ণকৈ ভাল পোৱা নাই হ'ব ৰবা কেইদিনমান লাগিব ব'লা মোৰ ৰুমলৈ যাওঁ আমি দুজনীয়ে খেলিম আৰু খাম এতিয়া মই তোমাৰ লগত খেলিব যাব নোৱাৰো নহয় কিয় এফালে যাম ক'লে যাবা মানুহ এজনে মোক নিবলৈ আহিব গধূলিলৈকে পাই যাম তেতিয়া মই তোমাৰ লগত খেলিম মানুহ এজনে নিবলৈ আহিব ক'ত যাবানো মায়ে কাম কৰা মানুহ এঘৰত কাম কৰিবলৈ মা গাটো বেয়া যে মা হলনি মই যাম নহলে মা কামটো হেৰাই যাব নহয় তেতিয়া আমাৰ চলিবলৈ কি দিগদাৰ হ'ব মায়ে তোমাক পঠিয়াইছে নাই পঠোৱা মইহে জোৰকৈ যাবলৈ লৈছো খাবলৈ নাপালে দিগদাৰ হয় নহয় আৰু দেউতাকো পইচা দিব লাগে তুমি এই দুখন হাতেৰে কাম কৰিবা কৰিব লাগিব দুদিনৰ বাবেহে ভাল পালেচোন মায়ে যাব
হেজন আহিছে নেকি? তুমি রুয়া দে, মই যাও। ও পাইলে মাক অকমান চাবা দে। আহো একেবাৰে মাত্ৰ মুখ এটা ভাড়া ঘৰ লাগে। তাৰ মানে ৰাখিফল সোৱাৰ ফিজ ভাড়া ঘৰ। পিছে মোৰতো ভাড়া ঘৰ নাই। ইয়াতে ক'ৰবাত বোলে ভাড়া ঘৰ আছে। হেমন্ত কাকুতি নে কি মালিকৰ নাম, মোক মানে এজনে এড্ৰেছটো দিছিল। অ' ঠিক ঠাইতে আহি ওলাইছেহি আপুনি। এই যে টাৰ্ণিংটো দেখিছে, সেইফালে সোমাই যাব। দীঘলকে পদূলি এটা দেখা পাব, সেইটোৱে হেমন্ত কাকুতি। ধন্যবাদ, ভগৱানে আপোনাক আৰু মংগল কৰক। এই ৰবচোন, ৰব ৰব এক মিনিট, চাওঁ শুনকচোন। হেৰি, মোৰ পৰিবাৰৰ দশাটো চাই দিব নোৱাৰেনে? এনেকেতো ক'ব নোৱাৰিম, নাম ক'ব লাগিব। অৱশ্যে মানুহজনী লগ পোৱাহেঁতেন চাই দিব পৰা গ'লহেঁতেন। হেৰি, মোৰ কপালখন চাই ক'ব নোৱাৰিনে? নাই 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 নাই, এনেকে নোৱাৰিম নহয়, বেয়া নাপাব। এদিন মোৰ কাষলৈ লৈ আহিব, ভালকে চাই দিম। হ'ব, মাত্ৰ তেওঁক ক'ব তেওঁৰ দশা বেয়া চলি আছে। আৰু ক'ব প্ৰতি ভক্তি বিনে গতি নাই। মিছা কথা ক'লে কিডাল হ'ব? মোৰ বাবে ৰাহু কেতু খনি সকলো তেওঁ এই আপোনাৰ ৰাখিফলত ভাল বুলি ক'লে কিডাল হ'ব? তেওঁৰ ভালেই মোৰ ভাল, বুজিছে? গম পাইছে নহয় কথা? এতিয়া যাওঁ। ধন্যবাদ। ভাল, কিডাল ভাল, পুৱাই পুৱাই কাজিয়া কৰি মাথা গৰম কৰি দিছে, ভাল। ভণ্টিহঁত, মই কিন্তু নিজৰ ইচ্ছামতে সোমোৱা নাই দেই, খুৰাহে জোৰ কৰি সোমোৱাই দিছে। বেটা শুন, দুই তিনি ঘণ্টা দৰজা নুখুলো। সঁচা সঁচা, মই কিন্তু সোমাই যাওঁ। কাম এটা কৰিলে দিগদাৰ দি থাকে। ঠিক, খুৰা, দৰ্জাখন চাইছিলো, বৰ ধুনীয়া কাঠ, আজিকালি এনেকুৱা কাঠ পাবলৈ নাই, লং লাষ্টিং কাঠ। আহিছো। সঁচা কথা ক, তই কি চাই আছিলি? একো নাই, বিদ্যা শপত দৰ্জাখনেই। তই পঢ়া শুনা কৰা ল'ৰা হৈ বিদ্যা শপত খাবলৈ তোৰ বেয়া লগা নাই? আৰু তই যে কলেজত নপঢ়, সেইটো মই ইতিমধ্যে খাটাং হৈছোৱেই। এতিয়া তই সঁচা কথা ক, তই ছোৱালী দুজনীক চাই আছিলি? অ' খুৰা, বিশ্বাস কৰক, মই দৰ্জাখনেই চাই আছিলোঁ। কথা ক'বলৈ আহিছ, তোক যদি মই এতিয়া ৰুমৰ ভিতৰত সোমাই বাহিৰৰ পৰা লক কৰি দিওঁ তেতিয়া? কি, ভৰাই থ'ব? মোক ভৰাই থ'ব? এ, সেইবোৰ নকৰিব, কথাটো দেখিবলৈ বেয়া হ'ব নহয়। কি ভাল হ'ব কি বেয়া হ'ব, সেই ৰিস্ক মোৰ। হে খুৰা, ধেমালি কৰিছে, এ খুৰা নুসুমুৱাই, আপুনি আৰু ছোৱালী দুজনীয়ে কি ভাবিব বাৰু? আৰে ভাই, যোনে যিভাৱে ভাবি থাকক না, পিছত ভুলতে কিবা এটা হ'লে মই কিন্তু আপোনাৰ কথাই কৈ দিম। হ'ব দে, মোৰ কথাই কবি, যা। ভণ্টিহঁত, মই কিন্তু নিজৰ ইচ্ছামতে সোমোৱা নাই দেই, খুৰাহে জোৰ কৰি সোমোৱাই দিছে। বেটা শুন, দুই তিনি ঘণ্টা দৰজা নুখুলো। সঁচা সঁচা, মই কিন্তু সোমাই যাওঁ। যা।
বেটা কি ভাবিছে ছোৱালী কেইজনী ভিতৰত আছে, সোমাই থাক দুই তিনি ঘণ্টা গম পাবি। দৰজা ঢকিয়াই লাভ নাই, তিনি চাৰি ঘণ্টামান তোক মই খুলি নিদিওঁ, বুজি পাইছ নাই? হা, ছোৱালী থকা ৰুমত জুপিবলৈ আহিছিলি, এই তোৰ শাস্তি লৈ থাক বজ্ৰতৰ হাত দি। ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Co-powered by Anmol Butterback, অতিরিক্ত মাখনের ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম, আগবহালে জিওনি এস সিক্স এস সুপার বেসমল 33 কেশ কালা, ইহি হ্যা সহি এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক হ্যাভ এ কিট ক্যাপ, হকিন্স প্রেসার কুকার, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোট, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টু মান্টা হে, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।